কৃষকৰ প্ৰতিবাদ আজি 12 দিন। কিন্তু এতিয়াও কোনো সমাধান উলিওৱা নাই। কৃষক প্ৰতিবাদে কেহেহতীয়াকৈ নতুন পাক লৈছে। এইবাৰ প্ৰতিবাদী কৃষকে কৈছে নিহত প্ৰতিবাদী কৃষকে ন্যায় নোপোৱা পৰ্যন্ত অন্ত্যেষ্টিক্ৰিয়া সম্পন্ন কৰা নহ'ব। প্ৰতিবাদী কৃষকৰ দাবী হাৰিয়ানা আৰক্ষীৰ বিৰুদ্ধে গোচৰ ৰুজু হ'বই লাগিব। হাৰিয়ানা আৰক্ষী আৰু অৰ্ধসামৰিক বাহিনীৰ যিয়ে শুভকৰণ সিঙৰ মৃত্যুৰ বাবে দায়ী তাৰ বিৰুদ্ধে গোচৰ ৰুজু নোহোৱালৈকে বুধবাৰে খানৌৰী সীমান্তত নিৰাপত্তাৰক্ষীৰ আক্ৰমণত যিগৰাকী নিহত হৈছিল 21 বছৰীয়া এগৰাকী শুভকৰণ তেওঁৰ অন্ত্যেষ্টিক্ৰিয়া এওঁলোকে সম্পন্ন নকৰে। আনহাতে শুকুৰবাৰে নিশা পৰ্যন্ত দুই প্ৰতিবাদী কৃষক সংগঠন নেতা বৈঠকত মিলিত হৈ সিদ্ধান্ত লয় কৃষক বিদ্ৰোহৰ পৰৱৰ্তী পদক্ষেপ কি হ'ব। সেই অনুসৰি দুদিনৰ বাবে স্থগিত ৰখা হৈছে কৃষকৰ দিল্লীত চলো প্ৰতিবাদী কাৰ্যসূচী। আনহাতে আজি দিল্লী সীমান্তত প্ৰতিবাদী কৃষকে উলিয়াব বন্তি প্ৰজ্বলনৰে শান্তি সুমত। প্ৰতিবাদত শ্বহীদ কৃষকক শ্ৰদ্ধাঞ্জলি জনাই শম্ভু আৰু কনৌৰী সীমান্তত আজি বিয়লি মম জ্বলাই সমদল কৰিব প্ৰতিবাদী কৃষকে। শুকুৰবাৰে দুই প্ৰতিবাদী কৃষক সংগঠন কিষাণ মজদুৰ মৰ্চা আৰু সংযুক্ত কিষাণ মৰ্চাল আলোচনাৰ অন্তত শনিবাৰৰ প্ৰতিবাদী কাৰ্যসূচীৰ লগতে সিদ্ধান্ত পৰৱৰ্তী কাৰ্যপন্থাৰ। 25 ফেব্ৰুৱাৰীত উভয় সীমান্তত হ'ব কৃষক সন্মিলন। এই সন্মিলনত WTO অৰ্থাৎ বিশ্ব বাণিজ্য সংস্থা সন্দৰ্ভতো আলোচনা কৰা হ'ব। আনহাতে 26 ফেব্ৰুৱাৰীত দেশজুৰি কৃষকে সাব্যস্ত কৰিব প্ৰতিবাদ। WTO কৰ্পৰেট হাউচ আৰু কেন্দ্ৰীয় চৰকাৰ FEG জ্বলাই তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিব। সেইদিনাই বিয়লি দিল্লী সীমান্তত 20 ফুটতকৈও অধিক উচ্চতাৰ FEG জ্বলোৱা হ'ব। আৰু 27 ফেব্ৰুৱাৰীত কিষাণ মজদুৰ মৰ্চা আৰু সংযুক্ত কিষাণ মৰ্চাৰ লগতে সমগ্ৰ দেশৰ কৃষক সংগঠনৰ নেতাৰ মাজত আলোচনা হ'ব। আৰু এই আলোচনাৰ অন্তত 28 ফেব্ৰুৱাৰীত দুয়োটা প্ৰতিবাদী কৃষক সংগঠন পুনৰ আলোচনাত মিলিত হ'ব। 29 ফেব্ৰুৱাৰীত সিদ্ধান্ত গ্ৰহণ কৰা হ'ব পৰৱৰ্তী কাৰ্যপন্থাৰ। আৰু মাৰ্চৰ পৰা আৰম্ভ হ'ব আকৌ এটা নতুন বিদ্ৰোহৰ। শম্ভু আৰু খনৌৰী পৰ মৰ্চে চল ৰে উনকা 12ৱাঁ দিন হ'ব। और जो कल हमने किसान मजदूर मोर्चा और SKM गैर राजनीतिक ने जो फैसले किए हैं कि आज दोनों बॉर्डरों के ऊपर शाम को शहीदों को समर्पित कैंडल मार्च किया जाएगा और इसके बाद 25 को, जैसा कि आपको मालूम होगा कि 26 को WTO की फिर वार्ता हो रही है, उसके उपलक्ष्य में दोनों बॉर्डरों के ऊपर हम कन्वेंशन कराएंगे 26 को, और सुबह देश भर के पूरे गांव में हम WTO कॉरपोरेट घराने और सरकारों के अर्थियां जलाएंगे। 27 को पूरे देश भर से किसान मजदूर मोर्चा SKM गैर राजनीतिक अपने सभी देश के किसान नेताओं की मीटिंग करेंगे और 28 फरवरी को दोनों फॉर्म बैठकर जो जो भी उन्होंने विचार विमर्श किया का साझा विमर्श करेंगे और 29 को जाकर इसका जो फैसला किया जाएगा कि आगे का निर्णय क्या होगा। ये जो दोनों फोरमों ने अपनी बात की थी, जो अब हम देख रहे हैं जो परिस्थितियां पंजाब और हरियाणा में खास करके दिल्ली में बनी हुई हैं, ये बहुत गंभीर है। देखो, ऐसा नहीं है, दो तीन बातें हैं जिस तरह से भी हम इस आंदोलन से कोई इस तरह की पार्लियामेंट इलेक्शन की बात नहीं करेंगे। कोई भी सियासी लीडर हमारे मंच से संबोधित नहीं कर सकता है, ना कोई इस आंदोलन से हम पार्टी निकालने वाले हैं। और अन्य बातें भी हैं, अगर आंदोलन में कोई वार्ता होती है तो उसमें पारदर्शिता रखी जानी चाहिए, भी कोई अकेला आदमी कोई भी निर्णय नहीं ले सकता है।